नमस्कार मैं मौसुमी डियामो मेखला चादर एडमिन आज आपनालोक सकलुके पुनर्बार डियामो मेखला चादर कलेक्शन लो स्वागत जानाइछो। मैं आज आपनालोकर ऊर केजोरमान नुनी कपड़ लै आइछो। जोवाकाली मैं आपनालोकर ऊर कैसिलो जे आपनालोकर ऊर मैं आज पियोर पाट और मिक्स पाट आनिम, किन्तु कि हल बहुकेगराकिये मोक माने मेसेज करिसे कल करिसे जे देखेसकले नुनी साबो बिचारिसे, हे मैं नुनी कपड़ केजोर हे देखाब उलाइछो। आज আপনালকে প্লিজ মোক বেয়া নাপাব, অহা কাইলে মই আপনালোকক পিওর পাট আর মিক্স পাটে দেখাম। আর যি সকলর বিশেষকে দরকারি হয়েছে পিওর পাট আর মিক্স পাট, তেখেত সকলে মোক আজি হোয়াটসঅ্যাপত মেসেজ করিব পারে, মই তেতিয়া ফটো বিলাক দি দিম মিক্স পাট আর পিওর পাটর। কিন্তু আজি মই দেখাব নোৱাৰিম, আজি নুনিহে আনিলো যেহেতু, গতিকে এতিয়া চাই লও কোন কোন আছে। নিতুমণি বৰা হাই, হেমাঞ্জলি থ্যাংক ইউ, প্রতিভা হ্যালো, গৌতম হাই, মর্নিং মাইটু মর্নিং গুড মর্নিং, পূবালী হাই, নিবেদিতা হাই ঠিকই আছা, মধুস্মিতা দাস থ্যাংক ইউ, চাদরখন বহুত সিম্পল চাদর লৈছো আজি, থ্যাংক ইউ, জুলি আছে চাই থাকিব, সংঘমিত্রা হাই, পরাশমণি দত্ত হাই, সুম্পি ঠিকই আছো, থ্যাংক ইউ সিম্পি, সুমি মর্নিং, নিকিতা অ থ্যাংক ইউ মর্নিং সিমি, আর সকলকে মই মর্নিং জানাইছো। আৰু অলপ পাছত মই দেখাম এশজন হৈ লওক, সকলোৱে যিহেতু প্ৰথমৰ পৰা চাব বিচাৰিছে অলপ সময় ৱেইট কৰি দিওঁ, আমি কথাই পাতোঁ। দীপশিখা অ মোৰ লাইভ চাবলৈ সদায় ৰখি থাকে, থেংক ইউ আগলৈ ৰখি থাকিব, গামোচা চাদৰখন মোৰ ভাল লাগিছে কোৱাৰ বাবে ধন্যবাদ ধন্যবাদ অ থেংক ইউ। মই সংঘমিতা মই ধুনীয়া ধুনীয়া কাপোৰ পিন্ধি মানে মই চিলাব সময়ে নাপাওঁ কাপোৰ, আৰু মই চইচ কৰিবই নোৱাৰোঁ, সদায় মানে কি কাপোৰ মেখেলা চাদৰখিনিৰ লগত দেখি থাকোঁ যিহেতু মোৰ নিজা চইচে নোহোৱা হৈ গৈছে। এনেকুৱা চাদৰ আৰু আছে, মই সেই গ্ৰুপত দেখাইছোঁ চাদৰ আছে, বেলেগ বেলেগ ডিজাইনৰ আছে। মৰ্ণিং সুইটি, এনেকুৱা চাদৰ ল'ব বিচাৰিলে মোক মেছেজ কৰিব, মোৰ তাত আছে কেইখনমান গামোচা চাদৰ বুলি কয়, বেলেগ বেলেগ কালাৰটো পাব, গ্ৰীণ কালাৰ আৰু ৰেড কালাৰ বুটা থকা পাব। কৃষ্ণা ডিস্কাউণ্ট দিম দিম ডিস্কাউণ্ট দিম আজি সদায় দি আছোঁ ডিস্কাউণ্ট এইকেইদিন। প্ৰাইচটো এখন চাদৰ প্ৰাইচটো 1140 টকা হ'ব, শ্বিপিং চাৰ্জৰ সৈতে মিলি 1140 টকা। বহুত আছে, বহুত আহল বহল আছে, আৰু সফট আছে কাপোৰখন, শালত বোৱা তাঁতশালত বোৱা। বন্দিতা 1140 টকা হ'ব আছে, হয় হয় থেংক ইউ। মৰ্ণিং জুৰি ঠিক আছে, আজি আমি কথা পাতিলোঁ অলপ পাছত আকৌ পাতিম, এতিয়া মই কাপোৰবিলাক দেখাব লৈছোঁ চাই যাব আপোনালোকে। এইখিনি হ'ল নুনি, নুনি হয় এইবিলাক সকলোবিলাক কি হৈছে মই আগতে আনি থৈ দিয়া, গতিকে 1-2 পিচকৈ আছে, বহুত বহুত ডিজাইন বনাইছিলোঁ, ধৰক এইটো পিছৰে আমি বেছিকৈ ডিজাইন বনাইছিলোঁ, গতিকে বহুতখিনি বিক্ৰী হৈছে, গৈ 1 পিচ আছেগৈ, তেনেকুৱাবিলাক মই ডিস্কাউণ্ট প্ৰাইজত দি দিছোঁ। জুৰি গুড মৰ্ণিং, এ চাওক বহুত ধুনীয়া ভাল কোৱালিটি হয়, মই খালি ডিস্কাউণ্টত দি দিছোঁ এতিয়া কাৰণ এইবিলাক ৰখি গৈছে যিহেতু, পিয়ৰ নুনি হ'ব এইবিলাক। ৰিতু হাই, এইটো চাওক এখন চাদৰ লাইট মুগা কালাৰ হয়, আৰু ইয়াতে এইটো চাওক পেৰট গ্ৰীণ আৰু পিংক কালাৰ, ৰাণী পিংক আৰু পেৰট গ্ৰীণ কালাৰৰ বুটা আছে, এখন হ'ল চাদৰ আৰু এখন মেখেলা, এখন মেখেলা ল'ব বিচাৰিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত পঠাই দিব।
रिजुमणि थैंक यू मधुस्मिता मॉर्निंग ऐसा एजुर एजुर डिस्काउंट प्राइस दे दिसु 2100 টকা কিন্তু এক পিছে আছে সত্যবতী মোর নিছনা গামুছা সাদর পাবো কালি মই ফটো দিছিলু গ্রুপ প্রায় বুকিং হয় খেক হবয় আর কেখন মানে আছে যেহেতু এতিয়া নতুন স্টক আনিব নোৱাৰো কারণ আমি এতিয়া বাহিৰৰ বস্তু বিলাক আৰু আমাৰ খালৰ বিলাকো আনিব ভয় কৰিছো আমাৰ ঘৰত যিখিনি স্টক আছে সেইখিনি এতিয়া সেল কৰি থাকিম লকডাউন খোলাৰ পাছত পৰিস্থিতি যেতিয়া ভাল হ'ব তেতিয়াহে আমি আনিম সেইবিলাক এতিয়া আৰু নতুন কাপোৰ নানো কাৰণ কিবাকে যদি লাগি আহে আমাৰ ঘৰতো যেহেতু কেঁচুৱা আছে সেইকাৰণে আমি এতিয়া নতুন কাপোৰ আৰু নানো পুৰণা ঘৰত থকা ষ্টকবিলাকে সেল কৰিম জয়শ্ৰী নহয় অঞ্জলি মৰ্ণিং দীক্ষিতা ইমান দাম কোনযোৰ ইমান দাম কৈছে গামোচা চাদৰ পাব পাব এইখন চা এইখন মেখেলা আৰু এইটো ব্লাউজ পিচ ব্লাউজটো ব্ৰকেড হয় গোটেই গাতে বুটা আছে আৰু গ্ৰীণ কালাৰ পেৰট গ্ৰীণ কালাৰ এইখন মেখেলা আৰু ব্লাউজ পিচ চাওক ল'ব বিচাৰিলে স্ক্ৰীনশ্বট ল'ব বহুত ধুনীয়া কালাৰ আৰু এইখন হ'ল চাদৰ আৰু চাদৰখন চাওক চাদৰখন ৰেডি টু ৱেৰ কৰা আছে দহি আৰু পট্টিটো কৰি দিছোঁ গতিকে আপোনালোকে এক্সট্ৰাকৈ খৰচ কৰিব নালাগে থেংক ইউ লাকি এইটো চাওক এইযোৰ 2100 টকা স্ক্ৰীনশ্বটটো ল'ব 2100 হ'ব কংকনা গামোচা চাদৰখন দিম আজি দিম যোৱাকালি পাৰ্চেল বহুত হোৱাৰ কাৰণে দিবই নোৱাৰিলোঁ বহুতক পে'মেণ্ট কৰাবিলাকক আজি পঠাম আজি ডি টি ডি চি গাড়ী আহিব গতিকে আজি পঠাম এইখন চাদৰ লাইট মুগা কালাৰ আৰু এইযোৰৰ দাম হ'ব 2100 টকা 2100 টকা মৰ্ণিং অৰ্চনা মৰ্ণিং ভালে আছো গুড মৰ্ণিং ইথিনি কৈ এইটো চাওক এইযোৰ ল'ব বিচাৰিলে মোক সোনকালে যোগাযোগ কৰিব এইযোৰ দেখালো ব্লাউজটো চিম্পুলত তেনেকুৱা নাপাব এইটো চিম্পুল নহ'ব এইটো হেভি আছে গোটেই গাতে বুটা আছে চিম্পুলত আছে এইটো কালাৰত চিম্পুল ব্লাউজত আছে কিন্তু বুটাবিলাক বেলেগ হ'ব ডাঙৰ ডাঙৰ বুটা থাকিব কাপোৰযোৰত আৰু ব্লাউজটো চিম্পুল হ'ব ছাইড পটি থাকিব চাদৰখনৰ 1140 টকা ঋতু থেংক ইউ সত্যপতি দুলিয়াজনত পাব পাব ৰেটজন নহয় যদি পাব পঠাব পাৰিম আমি এয়াযোৰ চাওক এইযোৰ এয়াযোৰ নুনি এইটো মেখেলাখন আৰু ব্লাউজটো হ'ব ডাৰ্ক অৰেঞ্জ কালাৰ আৰু চাদৰখন হ'ব অলপ ক্ৰীম কালাৰ টাইপ মিক্স আছে এইটো চাওক কালাৰটো আৰু বহুতে বিচাৰে নুনি কাপোৰ পাতল বুলি কিছুমান বয়সস্থ মানুহে বিচাৰে মেখেলাখন অলপ ডাঠ হওক বুলি সেইকাৰণে আমি এইটো এনেকৈ বনাইছোঁ চাওকচোন এইটো মেখেলাখন আমি ষ্টেপুল কটনত বনাইছোঁ ষ্টেপুল কটনত বৈছোঁ আমি ঋতুমণি আপোনাৰ পলিপাতযোৰ পঠাম আজি পঠাম এয়া চাওক এইখন মেখেলা অৰেঞ্জ কালাৰ এইযোৰ কিন্তু ডিস্কাউণ্ট প্ৰাইজতে দি আছোঁ এয়াৰ আগতে আমি 2 বছৰমান আগতে 2800 মানত চেল কৰিছিলোঁ এতিয়া এতিয়া বেলেগ দাম হ'ব 2500 হ'ব এতিয়া এয়া ষ্টেপুল কটন আৰু এয়া আমাৰ তাঁতশালত বোৱা হয় লুধিয়ানপাত মেছেজ কৰিব মই লুধিয়ানপাত আৰু এদিন লৈ আহিম বাৰু লুধিয়ানপাত বহুত আছে এই গৰমত পিন্ধি ভাল পাব মেখেলাখন ষ্টেপুল কটন আৰু ব্লাউজটো ষ্টেপুল কটন আৰু ছাইড পটি আছে ব্লাউজটো ডাঙৰ হ'ব আৰু চাদৰখন হ'ব এইখন চাদৰখন কালাৰটো ভাল লাগিছে চাওক গোটেই গাতে বুটা দিয়া হৈছে আৰু পাৰিটো ৰেডি টু ৱেৰ আছে দহি আৰু পটি কৰিব নালাগে আপোনালোকে থেংক ইউ জ্যোতিষ্মা কংকনা হয় পিংক কালাৰ পলিপাতযোৰ দিম এ চাওক চাদৰ আৰু মেখেলা স্ক্ৰীনশ্বট ল'ব এখন চাদৰ বহুত ধুনীয়া এখন চাদৰ আৰু অকল 2500 দিলেই হ'ব এতিয়া এক পিছে আছে এই কালাৰত ডিস্কাউণ্ট প্ৰাইচ 2500 টকা আৰু প্ৰায়
প্রাইস বিলাক আপনালকে মনত রাখি লব ফটোখন যেতিয়া দিয়ে মু মই পাহৰি যাওঁটো অলপ খুধার লগে লগে গতিকে মই হে আপনালকে প্রাইস মনত রাখি লব মই কেতিয়াবা 100 200 বঢ়াই কব পাৰো গতিকে ভিডিওটো প্রাইস তো মনত রাখি লব নবনীতা থ্যাংক ইউ পূর্ণিমা হাই এসা এয়া ইয়েলো কালার লাইট ইয়েলো কালার সাদর নুনি পিওর নুনি হবো এয়া মিক্স না থাকে পলিস্টার কিন্তু মিক্স না এয়া পিওর নুনি আর এবল আমি ডিজাইন করা হয় এয়া সাদর ডাইরেক্ট আমার পা লব বিচাইলে এয়া পাব 2100 টাকা এখন মেখেলা আৰু একেটা চাও একেটা সাইড পটি একেটা সাইড পটি কাবেরি থ্যাংক ইউ ঋতুমণি থ্যাংক ইউ গামোচা চাদৰ এক পিস লাগিব সত্যপতি ঠিক আছে মোক হোৱাটছএপত মেসেজ কৰিব আছে কিন্তু এয়া গোলাপ ফুল ডিজাইন নহ'ব পাৰে জাপি ডিজাইন থাকিব বেলেগ বেলেগ ডিজাইন থাকিব এসা এখন মেখেলা এখন মেখেলা ইয়াতে সিলভার কালার আর ব্ল্যাক কালার বুটা দিয়া আছে এখন মেখেলা আর ব্লাউজ পিস আছে সাইড পটি আছে এয়া এজোর স্ক্রিনশট লব ইয়েলো কালার লাইট ইয়েলো কালার 2100 টাকা হব থ্যাংক ইউ কাবেরি এসা 2100 এজোর আছে হেজোর ইয়েলো আছে অলপ এজোর অলপ গ্রিন টাইপ হয় কিন্তু ইয়েলোতে পরিয় ফুলর নিচিনা হয় সকসুন ইয়েলোয়ে হয় কিন্তু দহি আর পটিটু করে দিয়া আছে সব দহি পটি করা আছে দহি পটি করা আছে দহি পটি করে দিয়া হয়েছে এখন হল চাদর এখন চাদর বহুত দীঘল আছে এখন চাদর আৰু এখন মেখেলা আৰু সাইড পটি আছে ব্লাউজ পিস আছে ইয়াতে ব্লাউজ পিসটো অ ব্লাউজ পিসটো ইয়াতে ব্রকেট হ'ব চাও ব্লাউজ পিসটো কিন্তু গুটে গাতে কাম কৰা থাকিব ইয়া এটো ব্লাউজ পিস হ'ব গুটে গাতে কাম কৰা থাকিব সীমা অ লাইভত আহিছা এসা এয়া এটো ব্লাউজ পিস হ'ব এজোৰ একে দাম 2100 টকা সাইড পটি আছে আর লগাই দিছো ইয়া সাইড পটি আর দহিটো করে দিয়া হয়েছে গতিকে আপনাদেরকে করিব না লাগে আর এক্সট্রাকে আর ব্লাউজটো হেভি হব এক পিসে আছে এটু কালার থ্যাংক ইউ বন্দিতা স্ক্রিনশট লৈ লব 2100 টাকা হব লৈ লব প্রণীতা থ্যাংক ইউ এযোৰ আছে গ্ৰীন কালাৰ গ্ৰীন কালাৰৰ এইবিলাক এতিয়া ডিস্কাউণ্ট দি থাকোঁতে আপোনালোকে লৈ ল'ব পাছত বেলেগ ডিজাইনৰ পাব এইবিলাক আৰু নাপাব নয়নমণি আগৰখিনি পাছত চাই ল'ব ভিডিঅ'টো আগত মই দুযোৰমান দেখালোৱে এখন চাদৰ পিয়ৰ নুনি হয় কিন্তু এইবিলাক আপোনালোকে নাভাবিব যে অলপ কম দামত দিয়াৰ কাৰণে মিক্স আছে নেকি আমি মিক্স নবনাওঁ গতিকে পিয়র ননি ছয়টা পটি আছে এখন আর এখন চাদর এখন চাদর এখন চাদর গ্রিন কালার কিবা এটা করে দিছে কোনোবাই নোহোৱা কৰি দিছে কোনোবা কিবা কৰিছে নেকি বাৰু এইটো চোৱা গ'ল্ড লাইট নেকি মানে চোৱা কিবা হৈছিল নেকি